এই শুনি গাওঁ বুকৰ আপোন ইচোন এই গাওঁ আপোন আপো এই গাঁও নিচেই আপোন নমস্কাৰ দৰ্শক নিউজ এইটিনলৈ স্বাগতম আৰু মোৰ সৈতে আছে অৰুণাচল প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰাক্তন ৰাজ্যৰ মুখ্যমন্ত্ৰী নাৱাম টুকি ডাঙৰীয়া দাদা স্বাগতম ভালে আছেনে ভাল আছো ভালে আছে হয় এই গোটেই নিৰ্বাচনৰ মাজত নিজকে একেবাৰে কুল কম্পজ কৰি কেনেকৈ ৰাখে এনেকুৱা মোৰ আগৰ পৰাই এনেকৈ মই তাকো আৰু পলিটিক্স কৰাৰ মাজত মই ফূৰ্তিতে থাকোঁ ৰাজনীতিটো আপুনি ফূৰ্তি উলিয়াই লয় হয় ৰাজনীতিত কিবা ফূৰ্তি আছেনে ৰাজনীতিটো হেৱা হয় সেইটো কাৰণে ৰাজৰ কাৰণে কাম কৰা ৰাজহক সেৱা কৰা ৰাজহ দুখ কষ্ট জনা হয় সেইটো ফূৰ্তি কৰিহে সহায় কৰিব লাগিব খং উঠি সহায় কৰি লাভটো নাই কষ্ট কৰি দুখ কৰি পেলাই সহায় কৰি লাভ নাই ন মানুহ ফূৰ্তি কৰি মৰমতে সহায় কৰিলেহে ভাল হ'ব সময় সমাজৰ কাৰণে সমাজৰ সেৱা হয় এইটো ৰাজনীতিটো আৰু সকলো শান্তিৰ কাৰণে অকলৰ বালৰ কাৰণে সকলো সুবিধাৰ কাৰণে কাম কৰিবৰ কাৰণে সেইটো ৰাজনীতি হয় মোৰ মতে হয় মই এনেকুৱা ভাবোঁ মানে সেইটোৱে বিশ্বাস কৰোঁ এটা কথা মই সুধো ইয়াৰ লগত ৰাজনীতিৰ কোনো কানেকশ্যন নাই আপোনাৰ এই ঘৰলৈ যেতিয়া সোমাই আহিলোঁ ৰাজপ্ৰসাদেই ক'ব লাগিব কোনোবাই যদি আপুনি ক'ত আছে বুলি যদি বিচাৰিবলগীয়া হয় আজিকালি আপুনি লাইভ লোকেশ্যন দিব লগা হ'ব নেকি হেৰাই যোৱা বহুত বাট আছে কোনফালেদি সোমাই কোনফালেদি সোমাই পৰা নাই গেট একেট আছে ৰাস্তা নিচিনা আহি এইটো ওপৰত গৈ পেলাই এইটো অৰুণাচলৰ এচেম্বলি বিল্ডিং আছে নহয় আৰু ইয়াৰ ওচৰৰ গৈ পেলাই এইটো ডায়েং ৰোড হয় আৰু এইটো আমাৰ ডায়েং কলনীৰ মোৰ ঘৰ গেট একটা আৰু দৰবাজা বি একটাই আছে তাৰ পিছত দৰবাজাৰ পিছৰ পাৰ্টটো দৰবাজাৰ পিছত দুটা আছে একটা অফিচৰ একটা সিটিং ৰুম দুটা দৰবাজা হয় মানে কি বহুত ডাঙৰ ঘৰ হলে মেইনটেইন কৰিবলৈ অসুবিধা হয় বলে এমান ডাঙৰ ঘৰ নহয় নটা ৰুম আছে হয় বেছি ডাঙৰ নহয় এনে দেখি বলে বাহিৰৰ পৰা দেখি বলে ডাঙৰ কিন্তু নটা ৰুম নটা ৰুমে হয় মানে মোৰ প্ৰশ্নটো এইটো কাৰণে মই সুধিছিলোঁ যে ধৰি লওক এই ডাঙৰ ঘৰটোত যেতিয়া অকলে থাকে নিজকে অকলশৰীয়া লাগিবও পাৰে যে বোলে ক'ত আছোঁ মই ইমান ডাঙৰ ঘৰ এটাত হয় ফেমিলি ডাঙৰ নাতিপুতি আছো এতিয়া আপোনাৰ কিন্তু মই এই ঘৰটোৰ লগত এইকাৰণেত মানে আপোনাৰ কথা পাতিব বিচাৰিছোঁ যে কংগ্ৰে মানে অৰুণাচল কংগ্ৰেছ এসময়ত একেবাৰে জাক জমকতা আছিল বহু মানুহ আছিল মানুহ কমি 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 আপুনি থাকি গ'লগৈ অকলশৰীয়া কেতিয়াবা লাগেনে হাঁহ এইটো ৰাজনীতি হয় আপোনালোকে জানে নৰ্থ ইষ্টৰ পলিটিক্সটো জানে আৰু অৰুণাচল বিশেষকৈ ট্ৰাইবেল এৰিয়াতে পলিটিক্সটো ৰুলিং লগত গুচি যায় যিকোনো পলিটিকেল পাৰ্টি আহে তাৰ লগত গুচি যায় আৰু এইটো বি আমাৰ নৰ্থ ইষ্টৰ ষ্টেটটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওপৰতে বেছিভাগে নিৰ্ভৰ হৈ তাৰ পৰা দায়িত্ব পৰে আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওপৰতে নিৰ্ভৰ হয় মানে যিকোনো কাম কাজবিলাক নাইণ্টি পাৰ্চেণ্ট চেণ্ট্ৰেল গ্ৰাণ্টটো পইচাটো দিল্লীৰ পৰা আহেটো গতিকে দিল্লীৰ এডমিনিষ্ট্ৰেশ্যনটো ইয়াত কণ্ট্ৰলত থাকে হয় যেনেবাকৈ আমাৰ এডমিনিষ্ট্ৰেশ্যনটো বি আপোনাৰ সেইটো আই এছ অফিচাৰে হওক আই এফ এছ অফিচাৰ আই পি এছ অফিচাৰ দৰে গুড মিচি পৰা কণ্ট্ৰল হয় ট্ৰান্সফাৰ প্ৰচেচিং তাত কৰে সেই আগমদকেডাৰ কণ্ট্ৰলটো তাত দিল্লীৰ পৰা হোৱা কাৰণে আমাৰ ইয়াতে দিল্লীত য'ত চেণ্ট্ৰেল গভৰ্ণমেণ্ট আহে ইয়াতে হয় ডাই কাম ইণ্ডিপেণ্ডেণ্টলি কাম কৰিবৰ কাৰণে অসুবিধা এইটো গতিকে আমাৰ কংগ্ৰেছ গভমেণ্টটো ইমান মেজৰিটি হোৱাৰ পাছতবি বিজেপি চৰকাৰ চেণ্টাৰত আছে কাৰণে তেওঁলোকে যাবলগীয়া হ'ল মই যোৱা নাই বেলেগ কথা আৰু সেইটোৱে অকলে যাবলৈ বিচৰা নাই মোক মোক সুধিছিলে ইচ্ছা আছে নেকি মইতো কৈছোঁ মই ৰাজনীতিটো কৰিলো আৰু বহুত ইমান বছৰ পঁচিছ বছৰ ৰাজনীতি কৰিলোঁ আৰু এটা পাৰ্টিত এইটো বি নেশ্যনেল পাৰ্টি হয় বিজেপি বি নেশ্যনেল পাৰ্টি আমি কোনো পাৰ্টিটো বিয়া বুলি নখোঁ সেইটো দুইটা পাৰ্টিটো কেতিয়াও নুমৰিব বিজেপি আৰু কংগ্ৰেছটো সদায় থাকিব কেতিয়াবা চেণ্ট্ৰেলত কংগ্ৰেছ আহিব কেতিয়াবা বিজেপি আহিব এতিয়া দহ বছৰ বিজেপি আহিছে এতিয়া চাৰি তাৰিখ পিছত এইটো ইণ্ডিয়া গভমেণ্ট আহিব গতিকে এইটো বলি হৈ থাকিব কাৰণে মই জানেতো আগৰ পৰা মোৰ এক্সপেৰিয়েঞ্চ আছে কাৰণে মই যোৱা নাই মই সুবিধা চাই যাব নিবিচাৰোঁ পলিটিক্সত এটা নিজৰ এটা আইডেণ্টিটি লাগেটো এটা কমিটমেণ্ট এটা লাগিব আইডলজি এটা থাকিব লাগিব না নাথাকিলে আকৌ পলিটিক্স কৰি পেলাই কি পাৱাৰ আৰু পইচাৰ লালচত বেছি দৌৰিলেতো মানুহে চাব যে এইটোতো দৌৰি থকা মানুহ ক'ৰবাত দিহি পালেবি কটা বতাহটো ভাল হ'ব আহি মোৰ সেই কথাটো পাতিব কিন্তু অন্তৰত এটা ভাবি থাকিব অ' ই মানুহটো এইটো আছে নেকি হা এই কিমানবাৰ দৌৰিলে এইফালে দৌৰিলে এইফালে দৌৰিলে মানুহ পাৱাৰ লাগে যে আৰু পাৱাৰত পাৱাৰ বিনা বহিব নোৱাৰে যে কিছুমান মানুহ এনেকুৱা হয়তো সেইটো কাৰণে পাৱাৰ কাৰণে গুচি যায় পাৱাৰৰ লগত পাৱাৰ লগত সুবিধা থাকে যে টকা থাকে টকাটোতো ছেকেণ্ডাৰী হয় তাৰ পৰা পাৱাৰ লগতে পজিচন থাকে না পইচাৰ লগতে আকৌ কাম কাজটো তাকে যে সেই সুবিধাৰ কাৰণে মানুহে লগত গুচি যায় প্ৰায় বাহিৰৰ পৰা কোৱা হয় যে অৰুণাচলৰ ৰাজনীতিত টকাৰ খুব এটা হেৰি আছে ডমিনেঞ্চ আছে টকা চাৰিওফালে টকাৰ মানে খেল হয় আপুনি কি ভাবে সকলোৱে নহয় ৰাজনীতিটো হয় নে নহয় ৰাজনীতিত আছে ৰাজনীতিটো হৈ আছে আৰু সকলোৱে যে এনেকুৱা কৰে এইটো বি নহয় কোনবা কৰে

তেতিয়াবি কিছুমান জেগাত দুই তিনিটা এচেম্বলি কনষ্টিট আছিলে মানে গেগাং আপাং মুকুটমেধি গামলিন নাছিলে মানে অলপ যিটো এতিয়া যেনেকুৱা চলিছে এনেকুৱা নহয় তেতিয়া মিনিমাম এক্সপেণ্ডিচাৰ কিন্তু লিডাৰশ্বিপটো ৰাইজৰ কাৰণে দিয়ে কিন্তু এতিয়াতো পিয়ৰলি এইটো বিজনেছ পলিটিক্স হয় গেম অফ মানি গেম অফ মানি মই কেলে মিছা ক'ম সেইটোতো

ইণ্ডিভিজুৱেল এপ্লাই কৰিছে যে আমাক কংগ্ৰেছ টিকেট লাগে ফাইল কৰিব নিদিলে মানা কৰি দিলে বা কিবা এটা কৰিলে আৰু সেইটো কৈ লাভ নাই আৰু চব নিজৰ মানুহ শুনিলে বিয়া লাগিব কিন্তু সেইটো ভাল কাম নহয় সেইটো ডেম'ক্ৰেছিৰ কাৰণে ভাল নহয় ডেম'ক্ৰেছিটো ফেয়াৰ ইলেকশ্যন হ'ব লাগে এই প্ৰি এণ্ড ফেয়াৰ হ'ব লাগে আৰু সকলোক চান্স দিব লাগে কণ্টেষ্ট কৰিবলৈ চাঞ্চ দিব লাগে আজিকাটো পিছৰ কথা হাৰ জিকাটো হ'ব যোন পাৰ্টীয়ে ভাল কাম কৰিছে সেইটো জিকিব যোনে ভাল কৰা নে হাৰিব আৰু কেণ্ডিডেটৰ ওপৰত বি কটা হয় কেণ্ডিডেটৰ পাৰফৰ্মেঞ্চৰ ওপৰত কটা হয় এটা ইণ্টিগ্ৰিটি কথা হয় এটা লয়েলিটি কটাবি হয় আপোনালোকৰ ইয়াত যে মানে বহু কেণ্ডিডেট প্ৰত্যাশীয়ে আন অপজড আনকনটেষ্টেড ইলেকশ্যন জিকি যায় মানুহে বেছি ভালকৈ ভাল পায় এনে বেছি ভাল কাম কৰিছে সেইকাৰণে আন অপজড আনকনটেষ্টেড জিকে কাৰণ কি অৰুণাচলটো আটাইতকৈ বেছি সেইটো মোৰ সময়ত বি আছিলে নাই ৰেকৰ্ড আপোনালোকৰ লগতে আছে হয় আপোনালোকে বাৰজন আন অপোজ আনকনেষ্টেড জিকিছে বাৰজন নেকি নেকি হয় বাৰজন আনকপোড আনকনটেষ্টেড জিকিছে এইবাৰ দহজন ৰেকৰ্ড আপোনালোকৰ লগতে আছে কংগ্ৰেছৰ লগতে কিন্তু ৰেকৰ্ডটো আছে বিজেপিয়ে সেই ৰেকৰ্ড ভাঙিব পৰা নাই মই কাৰণটো কি মানে আপোনালোকৰ সময়টো আনকন জিকিছে এইবাৰো কৈ দিম নম্বৰ ওৱানটো হ'ল এইটি পাৰ্টিকুলাৰ এচেম্বলি কনষ্টিটিতে যাৰ মেজৰিটি চাপৰ্ট থাকে তাক কিছুমান কেণ্ডিডেটেট কৰিবলৈ মন নকৰে এৰি দিয়ে জিকি আছে যেতিয়া কাৰণ পপুলেশ্যনটো হ'ল কম ভোটাৰটো কম নহয় জানো জানাজানি হৈ যায় যে এইটো এইটো গাঁৱতে সেইটো পলিং ষ্টেশ্যনতে ইমান বোধ পাব পালনা জন ইমান বোধ পাব ইয়াতে আকৌ ৰিলেশ্যনৰ ওপৰত গুচি যায় ফেমিলিৰ ওপৰত গুচি যায় গতিকে সেইটো লৈ পেলাই তেওঁলোকে নিজৰ ষ্ট্ৰেনচ চাই পেলাই কিছুমানে এৰি দিয়ে সেইটো কথা কিছুমানটো হ'ল জেৱৰ জেঠি বঢ়াই দিয়ে এইটো আগত নাছিলে এনেকা বহিব লাগে মানে কেণ্ডিডেট বিলাক অপ কৰিছে আৰু কিছুমানে উইড্ৰ কৰিছে এইটো এইটো আছিলে কিন্তু সেইবাৰ যি হ'ল এটা অপডেণ্ট কেণ্ডিডেট কংগ্ৰেছ ফাইল কৰিলে তাক বহাই দিয়ে এন চি পি পাইল কৰিলে বঢ়াই দিয়ে এন এন পি পি পাইল কৰিলে বঢ়াই দিয়ে ইণ্ডিপেণ্ডেণ্ট পাইল কৰিলে বঢ়াই দিয়ে পি পি এ পাইল কৰিলে পি পি এ কেণ্ডিডেটকেই বঢ়াই দিছে ৰিজাল্ট এটা পলিটিকেল পাৰ্টি তাৰ তাৰ কেণ্ডিডেটকেই বহাই দিয়ে মানে পাইল কৰিব নিদিয়ে এনেকুৱা হ'ল এইবাৰ মানে যিটো মতে এইবাৰ যি নিৰ্বাচন এইবাৰ নিৰ্বাচনত বহু ইছ্যু আছিলে আপুনি কি ভাবে ইয়াৰ ৰাইজে কি বিষয়ত ভোটটো দিছে কিহৰ কাৰণে ভোটটো দিছে এইবাৰ যিটো ষ্টেটত ভোট দিয়াটো হ'ল চেণ্টাৰতে বিজেপি গভৰ্ণমেণ্ট আছে সেইকাৰণে বিজেপিৰ লগত চেণ্ট্ৰেলত য'ত আছে ইয়াত লগত গুচি যায় মানুহে মানে বেলেগ পৃথক কিবা চিন্তা নকৰে চৰকাৰে ইচ্যু চিচুটো ইচ্যু চিচুটো ইমান মন ষ্টেট পলিটিক্সতে কিন্তু পাৰ্লামেণ্টত কিছুমান ইছ্যুটো তেওঁলোকে মানিছে মানি লৈছে যে কনষ্টিটিউচনটো এতিয়া দিগদাৰ হৈ আছে আৰু চেকুলৰ ডেমক্ৰেচিটো সেইটো খাতাম কৰিবৰ কাৰণে কৰি আছে সেইটো নেচনেল ইছ্যু লৈ পেলাই ৰাজ্যিক আপোনালোকৰ কাৰণে মানে মানে পাৰ্লিমেণ্টৰ ইলেকশ্যনৰ কাৰণে আপোনালোকৰ ৰাজ্যিক কি ইছ্যু ইয়াৰ ৰাজ্যৰ ইছ্যুটো আছিলে মেইনলি আনইমপ্লয়মেণ্ট ইয়ুথবিলাকৰ আনএমপ্লয়মেণ্ট প্ৰব্লেম আছে বেছি পাৰিছে তাৰপাছতে ইয়াতে মানুহে যি ইয়াৰ সৰুমৰা বিজনেছ কৰা সকলে আৰু ফাৰ্মাৰ্চ আৰু যিমান মিডিয়াম ক্লাছ ছ'চাইটিয়ে মাল্টিপল জি এছ টেক্সটো ভাল নাপায় সেই টেক্সেশ্যনটো বেছি হৈ গ'ল টু মাছ যি যিকোনো আপুনি চাব তাতে টেক্স সেইটো ৰাইজে বহুতে ভাল নাপায় আৰু দ্বিতীয় কথাটো হ'ল গভৰ্ণমেণ্ট এমপ্লয়ীয়ে সেইটো নিউ পেঞ্চন স্কীমটো ভাল নাপায় নিউ পেঞ্চন স্কিমটো ন' পেঞ্চন স্কীম নিচিনা আছে গতিকে অ'ল্ড পেঞ্চন স্কীমটোহে ভাল আছিলে কৰণা নিয়মটোৱে ভাল আছিলে তাত ঘূৰাই আনিব লাগে বোলে সেইটো আমাক বহুতে ৰীপ্ৰেজেণ্টেশ্যন দিছে আৰু ইয়াৰ ৱৰ্কাৰ কমিউনিটিয়ে তেওঁলোকৰ ৰিপ্ৰেজেনটেচনটো দিছে ৱৰ্কাৰৰ সুবিধাবিলাক মানে য'ত লেবাৰ ক্লাছবিলাকৰ সুবিধাটো চোৱা নাই এনেকুৱা ধৰণে আছে এটা মই আপোনাক সুধিব বিচাৰোঁ যে ধৰি লওক ইয়াত অৰুণাচলত অসমীয়া মানুহ বহুত আছে বহুত অসমীয়া মানুহ আছে সেইসকল চাকৰি সূত্ৰই আছে কিছুমানে ব্যৱসায় সূত্ৰই আছে চল্লিছ বছৰ বিয়াল্লিছ বছৰ ধৰি আছে দুটা প্ৰমুখ বস্তু এটা হৈ গ'ল যে পি আৰ চিৰ কোনো প্ৰবন্ধ নাই দ্বিতীয়টো কথা হ'ল যে ধৰি লওক আপোনাৰ এতিয়া অসম ভৱন এটা ইয়াত লগা হৈছিলে সেয়াও নহ'ল আপোনাৰ সময়টো নহ'ল বা এতিয়াও নহ'ল বা আপোনাৰ সময়টো ইয়াৰ থকা অসমীয়া যিসকল লোক আছে সেইসকলৰ যি মূল মানে অসুবিধাসমূহ এতিয়াও কিন্তু সেই অসুবিধাই হৈ থাকিলে আপোনাৰ সময়টো অসুবিধা হৈ থাকিলে এতিয়াও অসুবিধা হৈয়ে ৰৈ থাকিল মোৰ সময়তো এনেকুৱা প্ৰপজেলটো নাছিলে এতিয়া প্ৰপজেল দিলেতো হ'ব পাৰে সেইটো মানে হ'লেতো ভাল বিয়া নহ'ব বিয়াই নহয় আপোনাৰ গুৱাহাটীতে অৰুণাচল বাবান আছে ইয়াত আছাম বাবান টকাটো কোনো লোকচানটো নাই ভালেই হ'ব এতিয়া বৰ্তমান গভমেণ্টে টেকআপ কৰিব পাৰে কিন্তু আগত এনেকুৱা ডিমাণ্ডটো নাছিলে কিন্তু বিশেষকৈ আমিতো আমাক যোনে টিচাৰ পঢ়াইছিলে চব আহোমৰ হয় এলেন চেতিয়া দে নাম্বাৰ কাকতি ছাৰ চব আছে মৰে আছিলে মোৰ জেমাক মোক যিমান এনে টিচাৰ পঢ়াইছিলে মইতো ইয়াতে মোৰ মতে আগতে নাইনটিন ফিফটি ছিক্সটি চেভেণ্টিতেতো নাইণ্টি পাৰ্চেণ্ট টিচাৰটো পৰা আছিল মৰেই আছিলে যেমন এতিয়া যিবিলাক ডাঙৰ পঢ়া শুনা হ'ল ছাৰ হৈ গ'ল লিডাৰ হৈ গ'ল চব টিচাৰটো অসমৰে হ'ব আমাৰতো নিজৰ গড় দিছিনা আহোম আৰু অৰুণাচলৰ কোনো ডিফাৰেঞ্চ নালাগে আৰু আমি যে জন্মটো অসমৰ পৰাহে দিছে আৰু এতিয়া বাই ককাই আমি ৰেচপেক্ট কৰে সন্মান কৰে গতিকে মই তাত গ'লেও একো মই দিগদাৰ নভাবে গুৱাহাটী চুৱাতি বাহেৰে গ'লে মই অকলে যাওঁ এই মাজে মাজে যে হিমালয় খুন্দা চুন্দা লাগি থাকে সেইটো কি বিষয় সেইটো জেগা জেগা লৈ পেলাই এই এৰিয়াৰ পাৰ্টিকুলাৰ এৰিয়াৰ ইনচিডেণ্টটো লৈ পেলাই গোটেই ষ্টেট ৱাইজ কৰি দিয়ে যে এইটো ভাল নহয় কমিউনিটি কৰি দিয়ে কমিউনালাইজ কৰি দিয়ে জাতিবেদ কৰি দিয়ে আৰু অৰুণাচল আছাম কৰি দিয়ে সেইটো হ'ব নালাগে য'ত ইঞ্চিডেণ্ট হয় জাগ্ৰা হয় সেই পাৰ্টিকুলাৰ দুজন মানুহ জাগ্ৰাটো গোটেই গোটেই মানে প্ৰদেশটো ল'ব নালাগে নাম ল'ব এইটো ভাল নহয় সেইটোৰে মানুহ হিংসা বাঢ়াই দিয়ে যে হিংসা বাঢ়াই যে আৰু আনহেচেচেৰী হিংসা বঢ়াই ৰিলেশ্যনটো বিয়া কৰি দিয়ে ক'ৰবাত এটা বাট চাত খাওঁতে জাগৰা পিঠা হ'ল মূৰ চোধ খাই পেলাই জাগৰা হ'ব তাতে অৰুণাচল আসাম আহিব লাগে জানো নালাগে না সেইটোতো কাৰণেই নাই কাৰণেই নাই কোনোবা ইণ্ডিভিজুৱেল ইউথে স্কুল একেলগ কলেজ একেলগে পৰা জেগাতে জাগ্ৰা হৈ গ'ল সেইটো আৰু অৰুণাচল আসাম আহিব নালাগে কোনোবা খেতি পথাৰ কৰি পেলাই তাতে জাগৰা হ'ল এই গাঁৱৰেহে জাগৰা আছে সেই গোটেই এটা গাঁৱৰ জাগ্ৰাটো গোটেই আছামটো ল'ব নালাগে না সেইটো স্পেচিফিক কেচটো লৈ পেলাই এইটো পাৰ্টিকুলাৰ মানুহক পানিচমেণ্ট দিব লাগে আৰু ল' আছে যে ল' একচন ল'ব দিব লাগে এইটো জাতি বেদ কৰিব নালাগে আমাৰ কেতিয়াবা আমাৰ কিছুমান আমাৰ মেডিয়া নিউজবিলাকবি একদম বৰাক দিয়ে না এই আছামৰ অৰুণাচল লাগি গ'ল যে তাতে বৰ্ডাৰত জুই লাগি গ'ল তাত মাৰপিট হ'ল সেইটো হ'ল সেইটো কৰি পেলাই চবক পেনিকি কৰি পেলাই টেনশ্যন দালি তৈ দিয়ে আৰু আমাৰ নৰ্মেল যিটো কমন মেন যিটো মুভমেণ্ট কৰে অহা যোৱা কৰে বিজনেছ কৰে সেইটো প্ৰব্লেম কৰি দিয়ে আপুনি নিজকে কেতিয়াবা খুব আনফৰচুনেট চিফ মিনিষ্টাৰ বুলি ভাবে নেকি নাই এনেকুৱাতো নাই বাবে সেইটো চিফ মিনিষ্টাৰটো ৰাজত ইচ্ছাতে হয় আৰু পলিটিকেল পাৰ্টীয়ে ডিচাইড কৰে সেইটো ইচ্ছাতে হয় হা বাইকত বি লিখাও হ'ব কি ঈশ্বৰৰ ইচ্ছা নহ'লে এইটো নহ'ব না নহ'লে সকলোৱে বনি লওঁ হয় হাজিৰ যোৰ মাজত এজন বনাটোতো এইটোতো ঈশ্বৰৰ ইচ্ছা বিত হ'ব লাগিব না আৰু আঢ়ৈ বছৰ আঢ়ৈ বছৰ দুবাৰকে সেইটো ঈশ্বৰৰ ইচ্ছাই দি হা এইটোতো টাইমৰ কথা সেই টাইমটো বি ঈশ্বৰে বনাইছে আমি নো বনাই না টাইমটো বি ঈশ্বৰ বনাই টাইমে ঈশ্বৰে যেনেকৈ দিছে সেইটো মতে হ'ব তো এখন ফটোগ্ৰাফ মই দেখুৱাব বিচাৰিছোঁ আপোনাকতো দেখুৱাই লাভেই নাই দৰ্শকো দৰ্শককো দেখুৱাইছোঁ যে এইগৰাকী হ'ল

এতিয়া মুখ্যমন্ত্ৰীৰ বাবে আসনটো এৰি দিবলগীয়া হৈছিল আপুনি এৰি দিলে তেখেত মুখ্যমন্ত্ৰী হ'ল তেওঁকজ কৰিলো কংগ্ৰেছ মুখ্যমন্ত্ৰী বনালো তাৰপাছতে গুচি গ'ল আৰু দুই মই জিকিছিলে ইয়াতে ৰাজ হোৱা এইটো গভৰ্ণৰটো কৰি পেলাই ইয়াত প্ৰেছিডেণ্ট ৰোল লগাই দিলে তো প্ৰেছিডেণ্ট ৰোল লগা পাছত আমি এইটো প্ৰেছিডেণ্ট ৰোলটো চেলেঞ্জ কৰি সুপ্ৰিম কোৰ্টত কেচ ফাইল কৰিলোঁ সেইটোতো কোন জাগ্ৰা পিছা নাছিলে এজন মানুহবি মৰা নাছিলে কিন্তু এক তাই মেটন কাটিছিলে সেইটোতে প্ৰেছিডেণ্ট ৰুল লগাই দিলে তাৰপাছতে মই সুপ্ৰিম কোৰ্টত কেচ কৰিলোঁ তাত চাৰি পাঁচ মইনা লাগিলে তাৰপাছত পাঁচ মাহ পিছত জাজমেণ্ট হ'লেণ্টটো ক্লক বেগ হ'ল ক্লক বেগ ক্লক বেগ হওতে হওঁতে মোক চি এমটো ঘূৰাই দিলে য'ত অৰিজিনেল বট এৰিছিলে তাতে এইটো দিনৰ পৰা মোক দি দিলে তেতিয়া মই ইয়াত আহি অহা পাছতে নাই হোৱাজিনেল য'ত গভৰ্ণৰে প্ৰেজেণ্ট ৰোল লগাইছিলে এই তাত এই ডেটতে মোক ঘূৰাই পঠাই দিলে ত' এই মাজত যিটো গভৰ্ণমেণ্ট হৈ গ'ল বা যি ঘটনা হ'ল সেইটোতো নলেন বয় সেইটো সেইটো খাটা ম'ল মই ঘূৰি আহিলোঁ তাৰপাছতে তেৰ তাৰিখ জুলাই মইনাতে ছুপ্ৰিম কোৰ্ট অৰ্ডাৰ পাছ কৰিছে মই চৈধ্য তাৰিখে ঘূৰি আহিলোঁ পোন্ধৰ তাৰিখে টিকটাক কৰি ফৰ্মেলিটিজ কৰি পেলাই হাই কামাণ্ডৰ ডাইৰেকশ্যন আহিলে যে যদি কেছ জুকি লেবি কংগ্ৰেছটো বাচাই লওঁ বুলি ক'লে হ'ব মই কংগ্ৰেছটো বাচাই দিম ত' মোৰ এগেঞ্চ ডিচিডেন গ্ৰুপটো ইয়াত পোৱা নাছিলে চব গুৱাহাটীতে হোটেলত আছিলে যে হোটেল কিনে বোলো ৰেডিশ্যন বোলো ৰেডিশ্যন বোলো ৰেডিশ্যন বোলোতে তাতে ইউনিয়ন মিনিষ্টাৰে গাৰ্ড কৰি তাত থাকি গ'ল যে ইউনিয়ন হোম মিনিষ্টাৰ কোন কোন ষ্টেট মিনিষ্টাৰ তাতে গাৰ্ড কৰি ৰাখিলে আৰু ইয়াৰ এম এল এবিলাক তাতে ৰাখিলেতো ইয়াত আহি পোৱা নাই তেতিয়াতো ভাবিলোঁ ঠিক আছে আপোনাৰ চবক মাতিলোঁ ঘূৰি আহক ঘূৰি আহক আপোনালোকে যোনে কৰে কৰি লওক না ইয়াত কথা পাতি লওক মিটিং কৰি তো তেওঁলোকে ঘূৰি আহিলে তো মই এম এল এ বিলাক সুধিলোঁ আপোনালোকে কাক বিচাৰি দিছে তাৰপাছত পাৰ্টি হাই কমাণ্ডক সুধিলোঁ ঠিক আছে মই এৰি দিম কাক বনালে হ'ব তো তেওঁলোকে যিটো নাম চাজেষ্ট কৰিছে মই পেমা হাণ্ডুকে প্ৰপ'জ কৰি দিলোঁ যে এইটো দৰ্জি খান্দৰ পৰমাৰ চিফ মিনিষ্টাৰ যিটো কংগ্ৰেছ চীফ মিনিষ্টাৰ আছিলে তাৰ ল'ৰা আৰু মিনিষ্টাৰ আছিলে গতিকে চবে আপোনাৰ কাৰণে তেওঁ জুনিয়ৰ হ'লে য়ং আছে ঠিক আছে ফিউচাৰ হ'ব আমি তাক হেণ্ডাৰ কৰি দিছিলোঁ কিন্তু মই জনা নাছিলোঁ যে গুচি যাব বোলে মই ভবা নাছিলোঁ কিন্তু পিছতে ক'লে যে আমি চেণ্টাৰৰ লগত যাবলগীয়া হ'ল

লিমিটেড আছে ত' অৰুণাচলটো টুৱেণ্টি ছিক্স মেজৰ ট্ৰাইবছ হৈছে একশ দহমান ছাব ট্ৰাইবছ আছে আমি এইটো এটা কমিউনিটি হিচাপে মানি লওঁ এটা ৰিলে মানে ছেইম ফেমিলিৰ নিচিনা মানি লওঁ আমি মানে অৰুণাচলটো আগৰ পৰা এনেকেই লৈ আনিছে যেতিয়া পি কে তঙন পাছি মিজাৰ হ'ল গেগাং আপাং হ'ল তাৰপাছতে মুকুটমিতি হ'ল দৰ্জি খান্দু হ'ল জৰভম গামিন হ'ল যিবিলাক চি এম হৈছে আমি চবে বিচাৰিছে অৰুণাচল এজ এ ফেমিলি ইয়াত জাতি বেদ ইমান মাল্টিপল ট্ৰাইবছ আছে যে লেংগুৱেজ আছে এক তাৰিখ দা ভাষাটো বুজি নাপায় কথা পাতিব নোৱাৰে কমন লেংগুৱেজ আমি হিন্দী হিন্দী ইউজ কৰে আপাৰ বেল্টত ল'ৱাৰ বেল্টত আছামিছ ইউজ কৰে ইণ্টেলেকচুৱেল এৰিয়াতে ইংলিছ ইউজ কৰে সেইটো কমন লেংগুৱেজ হয় আৰু সকলোৱে আলহী নিজৰ নিজৰ ভাষাটো ক'ব নোৱাৰে তো ইয়াক লৈ যোৱা পৰা হ'ব লাগিব ত' সেইটো লৈ যাবলৈ হ'লে চবে এটা কনষ্ট্ৰাকটিভ আইডিয়া হ'ব লাগে কনষ্ট্ৰাকটিভ পলিচি পলিচি বি কৰিব লাগিব পজিটিভ হ'ব লাগে নিগেটিভ হ'লেতো এইটো ডিষ্ট্ৰয় হৈ যাব খতম হৈ যাব অৰুণাচলটো এই দহ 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 বাৰ টুকুৰা হৈ যাব যদি ডিষ্ট্ৰাক্টিভ যদি পলিটিচিয়ান আহি যায় নে ফিউচাৰত বা এতিয়ালৈকেতো হোৱা নাই হ'লে মানে এইটো অৰুণাচলটো আটাইতকৈ বিয়া হ'ব মানে এইটো এইটো হ'বলৈ দিবলৈ মন নাই কি অৰুণাচলটো এটা পুলৰ বাগান নিচিনা ৰাখিব লাগে ভাবি পেলাই আমি কনষ্ট্ৰাক্টিভ অপজিশ্যন কৰে নিগেটিভ নকৰে আৰু গল্টি কৰিলে আমি উল্টা এডভাইজ কৰে তাক আমি বুদ্ধিটো গল্ত কৰাটো মিছ ইউজ নকৰে মানে নিগেটিভত ইউজ নকৰে সেইটো এইটো আমি যিটো ৰিচৰ্চ আছে গভমেণ্ট অফ ইণ্ডিয়াৰ পৰা যিটো পইচা যিমান দিয়ে যিটো গ্ৰণ্ট দিয়ে যে এইটো মানে ফৰ্টিন পাইনেন্স কমিশ্যন গ্ৰণ্টে হওক ফিফটিন পাইনেন্স কমিশ্যন গ্ৰাণ্টেই হওক নেক্সট ছিক্সটিন ফাইনেন্স ফাইনেন্স কমিশ্যন গ্ৰাণ্ট আহিব আৰু চেণ্ট্ৰেল চি এছ এছ স্কীম আছে চেণ্ট্ৰেল স্প স্কীমটো আমি টেন পাৰ্চেণ্ট দিব লাগে চেণ্টাৰে নাইণ্টি পাৰ্চেণ্ট দিব লাগে কিছুমান স্কীমটো ফিফটি ফিফটি আছে কিছুমান স্কীমটো ছেভেণ্টি ফাইভ টুৱেণ্টি ফাইভ আছে কিছুমান স্কীম মেক্সিমাম টু নাইণ্টি টেন ত' নাইণ্টি টেন আমি ডেৰ দহ পাৰ্চেণ্ট ষ্টেটে ওলাব লাগে নাইণ্টি পাৰ্চেণ্ট চেণ্ট্ৰেল গভমেণ্টে দিয়ে সেইটো আমি ভাবোঁ মানে ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন হ'ব লাগে চবক অৰুণাচলটো কাকো ডিপ্ৰাইভ কৰিব নালাগে ৰুলিং অপজিশ্যন কৰি পেলাই ডিপ্ৰাইভ কৰিব নালাগে এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ প্ৰজেক্টটো স্কিমটো ৰাইজৰ টকা হয় এইটো টেক্স পেয়াৰবিলাকে দিয়া টকা হয় এইটো মোৰ টকা বোলে ক্লেইম কৰি পেলাই বাগবাতি কৰাটো কেতিয়াবা মই ভাল নাপায় আপোনাৰ ধৰি লওক দুহেজাৰ চৈধ্যত প্ৰায় একাৱন্নটা ছিট আছিলে তাৰপিছত নামি আহি চাৰিখনলৈকে আহিলে তাৰো তিনিজন গুচি গ'লগৈ আপুনি থাকিল কেতিয়াবা মনত শংকা হয় নেকি কংগ্ৰেছটো একেবাৰে শেষ হৈ যাব একেবাৰে শূন্য হৈ যাবগৈ অৰুণাচলৰ পৰা মনত কেতিয়াবা সেই ভয় কেতিয়াবা শংকা কেতিয়াবা অকণমান বিষাদ বা বেজাৰ লাগে নেকি দুই হাজাৰ ঊনৈছত দুই হাজাৰ চৈধ্য পিছতে দুই হাজাৰ পোন্ধৰ ষোল্ল তেতিয়ালৈকেতো ঠিক আছিলা চৈধ্য উত্তৰ পিছতেতো কংগ্ৰেছ মুভ বাৰত কৰি পেলাই গোটেই পঞ্চায়তটো লৈ গ'ল মিউনিচিপালটো লৈ গ'ল আমাক কংগ্ৰেছ কেণ্ডিডেট জিকিব নিদিলে কংগ্ৰেছ মুখ বাৰত কৰি পেলাই তাৰপাছতে নাইণ্টিনত এনেকৈ কৰি পেলাই আমি চাৰিজনেহে জিকিলোঁ পঞ্চায়ত মিউনিচিপাল পৰা হাৰিলে তাৰপাছতে টু থাউজেণ্ড এতিয়া টুৱেণ্টি প'ৰতে আমি ভাবিছিলোঁ অলপ কেণ্ডিডেটটো উঠিব কিন্তু আমাক কেণ্ডিডেট কংগ্ৰেছ টিকেট ল'বলৈ নিদিলে মানে তেওঁলোকে ভাবিলে কংগ্ৰেছ টিকেট ল'লে এইটো গভৰ্ণমেণ্টে হাৰ হ'ব গতিকে তেওঁলোকে বেলেগ বেলেগ পলিটিকেল পাৰ্টিৰ বা ইনডিপেণ্ডেণ্ট এনেকেই মানে প্ৰিপেয়াৰ কৰিলে আৰু কেণ্ডিডেটসকলে উইনেবল কেণ্ডিডেট ষ্ট্ৰং কেণ্ডিডেট কিন্তু এটাই মাত্ৰ বয় যে কংগ্ৰেছ কেণ্ডিডেট হ'লে মানে এইটো গভমেণ্টে হাৰ হ'ব হয় সেই বয়তে টিকেট তেওঁলোকে কংগ্ৰেছ কেণ্ডিডেট হ'ব বিচাৰা নেকি বন্ধু আছিলে চিনিয়ৰ মষ্ট হয় তেওঁলোকেতো বয় কৰিব নালাগিছিলে পলিটিক্সটো অহা আহিব যাব হয় নহয় জিকাটো হাৰাটো থাকিব জিকিলে বৰ ডাঙৰ হৈ যাব সেইটো কথা নহয় হাৰিলেই যে একেবাৰে আমি মাটিৰ তলত গুচি যাব সেইটো বি কথা নহয় না অন্তৰত ঠিক হ'লে হয় নহয় নিজৰ বৰ্তমান তেওঁ ঠিক থাকিলে ভাল আছিলে কিন্তু এই তিনিজন গুচি গ'ল তাৰপাছতে কিছুমান আমাৰ এক্স মিনিষ্টাৰ এক্স এম এল এ বিলাক ছিনিয়ৰ লিডাৰসকলে গুচি গ'ল চাওক ৰুলিং পাৰ্টিতে গতিকে আৰু আমাৰ মানে অলপমান ইমেজটো অলপ ডাউন হৈ গ'ল ডাউন হৈ গৈছে ডাউন হোৱাৰ পাছতে যোনে কেণ্ডিডেট কৰিম বুলি কংগ্ৰেছত উঠিম বুলি অহা এক কিছুমান আছিলে যে ছিক্সটি কেণ্ডিডেট ফিল হ'বলগীয়া আছিলে মানে এক্সপেক্টেড আছিলে কিন্তু লাহে লাহে তেওঁলোকে মানে সাঁতী গ'ল সাঁতী পেলাই অপশ্যন দিলে য'ত বিজেপি পাৰ্টীৰ য'ত অলপমান সহায় পায় বা মৰম চেনেহ আছে বা য'ত অলপমান চফ্ট আছে তাতহে গুচি গ'ল ছাৰ চব গুচি গ'ল এতিয়া যদি পৰিণাম আপোনালোকে ভবা ধৰে নহয় আৰু বেয়া হয় তেতিয়া কংগ্ৰেছৰ ডি এন বুলি ভাবিছে নেকি কষ্ট হ'ব নেকি কংগ্ৰেছক আকৌ ৰিজাৰেক্ট কৰিবলৈ আকৌ থিয় কৰাবলৈ আকৌ শক্তিশালী কৰি আনিবলৈ এতিয়া মোৰ মতে ৰাজেবি বুজি পালে দেহৰ অৱস্থাটো আমাৰ দেহত এতিয়া কি চলি আছে অশান্তি পেলাইছে আৰু দেহৰ মানুহসকলে ইয়াতসকলে মানে ৰোজগাৰ পোৱা নাই মানে কাম কাজ পোৱা নাই নকৰি পোৱা নাই ঘৰত এনেই পঢ়া শুনা হৈ পেলাই বহি আছে বি এ এম এ কৰি এল এল বি পাছ কৰি পেলাই ডিপ্ল'মা ডিগ্ৰী কৰি পেলাই এনেই বহি আছে কামটো কৰা কামটো পোৱাই নাই প্ৰাইভেট প্ৰাইভেটত কিমান কৰিব তাতো লিমিটেশ্যন আছে যে প্ৰাইভেটৰ কাৰণেটো ইণ্ডাষ্ট্ৰী লাগিব ন নৰ্থ ইষ্টত ইণ্ডাষ্ট্ৰী অহাই নাই কেলৈ ইণ্ডাষ্ট্ৰী আহিলেতো এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'লেহেঁতেন ইণ্ডাষ্ট্ৰিল্ক'পেই নাই য'ত পাব্লিক চেক্টৰ ইণ্ডাষ্ট্ৰিটো সেইটোতো কিছুমানটো বেচিলে এতিয়া যিটো ইণ্ডাষ্ট্ৰি আছে সেইটো বিতো কমি গৈ আছে না আৰু প্ৰাইভেট ইণ্ডাষ্ট্ৰি আহিবলৈ হ'লেতো প্ৰাইভেটক ইনচেণ্টিভ দিব লাগিব যিটো ইনচেণ্টিভ আছিলে যে পলিচি আছিল আগৰ য' আগৰ গভমেণ্টৰ যিটো পলিচি আছিলে এই পলিচিটো এইবিলাক হাটি গ'ল যে এতিয়া এইটো ইনচেণ্টিভ হোৱা নাই কাৰণে ইণ্ডাষ্ট্ৰিবি অহা নাই এটা সদায় চিন্তাৰ বিষয় থাকে যে অৰুণাচলৰ বহুত অংশ চাইনা নিজৰ বুলি দেখুৱায় কেতিয়াবা ভিতৰলৈ সোমাই আপুনিও কেতিয়াবা কৰে সেইটো সঁচাকৈ চিন্তনীয় বিষয় হৈ আছে নে ইটচ জাষ্ট এ ক্ৰিয়েচন চাইনাটো আহে যায় এইটো বৰ্ডাৰ তাতে কোনো গোটেই বৰ্ডাৰটো চিল কৰি ৰখা নাই না আমাৰ আৰ্মিসকলে জানে আৰু আৰ্মিটো পাৰ্টিকুলাৰ এৰিয়াতেহে আছে গোটেই এক হাজাৰ আশী কিলোমিটাৰত নাই না গোটেই এৰিয়াটো নাই য'ত ইচ্ছা আছে তেওঁলোকে আহি পেলাই গুচি যায় আৰু য'ত নেকি পষ্ট আছে তেওঁলোকৰ পষ্ট আছে আমাৰ ইণ্ডিয়ান আৰ্মিৰ পষ্ট আছে সেই পষ্ট তাতে নিজৰ নিজৰ জাগাতো আছে আৰু য'ত পষ্ট নাই তাতেতো অহা যোৱাটো হয় তাতো এইটো অফিচিয়েলি আন অফিচিয়েলিটো তাৰ বৰ্ডাৰ এৰিয়াৰ মানুহ সকলোৱে জানে তাতে যোনে গাওঁ বহে তাকে অহা যোৱা হয় তাৰ লেনদেন হয় তাতে অৰুণাচল বা অৰুণাচলৰ মানুহে এই বিষয়ত কেতিয়াবা নিজকে অলপ ভয় ভাৱ হয় নেকি কেতিয়াবা নে মানে জানে যে চৰকাৰখন আছে কেন্দ্ৰীয় চৰকাৰখন আছে ৰাস্তা বনাইছে টানেল বনাইছে ডিপ মানে ষ্ট্ৰেটেজিক ডেভলপমেণ্ট আছে এতিয়া আমি মোকাবিলাৰ কাৰণে প্ৰস্তুত কেতিয়াও এনেকুৱা মানে এটা চিটুৱেশ্যন এৰাইজ হ'ব নোৱাৰে সেই ছিক্সটি টু দিন পা বহু গ'ল এটা টুৱেণ্টি টুৱেণ্টি ফ'ৰ আমি বহুতো আগুৱাই গৈছোঁ এতিয়াতো মডাৰ্ণ এজতে আমি ভাবোঁ মানে সকলোৱে বাবে ৱাৰটো নহ'ব আগত আগৰ সময়ততো বেলেগ কথা না এতিয়াতো টেকন'লজি ইমান বাঢ়িলে আৰু ইণ্টাৰনেশ্যনেলটো ফৰ্মটো ইমান ওচৰত আছে ইণ্টেলেকচুৱেল লেভেলত ইজিলি ডিচকাশ্যন ডিবেট হয় এতিয়া সেই ৱাৰ্ড ৱাৰ ওৱাৰ চান্সটো বহুত কম আগৰ নিচিনাতো নহ'ব না এতিয়া হ'ব দিব নালাগে কিন্তু এতিয়া ট্ৰেন্সগ্ৰেচনটো ইনট্ৰুৱেশ্যনটো বাঢ়িছে আগৰ পৰাটো বেছি বাঢ়িছে ট্ৰেঞ্চগ্ৰেশ্যন আৰু ইনট্ৰেচন বাঢ়িছে হা বাঢ়িছে সেইটো আমি লোকেল এৰিয়াৰ পৰা খবৰ পায় আৰ্মীৰ পৰা অফিচিয়েলি তেওঁলোকে গভমেণ্টে খবৰ জানিব আৰু মিডিয়াসকলেতো জানেই জানে আপুনি বস্তুটো উত্থাপন কৰে নে কেতিয়াবা এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই জানে এইটো চেঞ্চিটিভ ইছ্যু হয় ইণ্টাৰনেশ্যনেল ইছ্যুটো য'তে ত'তে ষ্টেট লিডাৰশ্বিপে য'তে ত'তে কোৱাবি ভাল নহয় কাৰণ এইটো স্বীকৃতি কটা আহিলে না তাতে অলপমান চাই চিন্তি কটা ক'বলগীয়া হয় কিন্তু আমাৰ ইয়াতেতো সকলোৱে আপোনাৰ পলিটিকেল মাইলেজ ল'বৰ কাৰণে বহুতে ক'ব বিচাৰে মই জানে আমাৰ বন্ধুসকলে কিমান কৈছে আমাৰ এতিয়া যি বৰ্তমান লিডাৰে আছে বা এম পি এ হওক আমি নিচাৰে হওক চব কৈ থাকে কিন্তু যেতিয়া আচল যেতিয়া সঁচাকৈ হয় তেতিয়া একো নকয় যেতিয়া নহয় তেতিয়া উল্টা কৰি দিয়ে আমি জানেতো আমি জানে কিন্তু আমি নকয় আচল আচল কথা কি আছে মই বুজি থাকে জানে আৰু বুজি পায় আৰু তেওঁলোকে কেলে কয় সেইটো বি জানে মানে আমি মিডিয়া থ্ৰ' দি পপুলাৰিটি গেইন কৰিবৰ কাৰণে এইবিলাক আমি নকওঁ আমি যিটো সঁচা কটা আছে সেইটো কওঁ যিটো দেখে সেইটোৱে কয় পলিটিকেল পলিটিক্সত আমি ইমান হাৰ্মফুল নহয় কিন্তু এটনা ইমান কমজোৰিবি নহয় যে আমি নাজানা কি আমি জানে কিন্তু কথা কম কয় নৱামটোকে বহুত দিন ৰাজনীতি কৰিলে এতিয়া লাহে লাহে ৰাজনীতিৰ দিন শেষ হৈছে এতিয়া নৱামটোকে ৰাজনীতিৰ পৰা সন্য়াস বা অৱস অৱসৰ ল'ব লাগে সেইটো ৰাইজৰ ওপৰত কথা হয় যেতিয়ালৈকে ৰাইজে বিশ্বাস কৰিব ৰাইজে ইচ্ছা কৰিব ৰাইজৰ কাম কৰিবৰ কাৰণে আমাৰ শক্তি থাকিব তেতিয়ালৈকে আমি ৰাজহৰ কাৰণে সেৱা কৰিব আচ্ছা আপোনাৰ অসমীয়া খুব ভাল খুব ধুনীয়াকৈ কয় এটা লাষ্ট ৰিকুৱেষ্ট আপোনালোকে বহুত ষ্টেজে ষ্টেজে আপোনাক শুনিছোঁ মই এইখনি গাওঁ চান্স সুযোগ ভাল থাকিলে আপুনি মুডত ভাল থাকিলে আপুনি গাই দিয়ে

এইখনি গাওঁ এতিয়াতো মনত আছে নাপাৰিব এইখনি গাওঁ বকৰ আপোন ই কোনেযোৰী দাপোন কলৰ পাতত আজোন কাচোন এই গাওঁ আপোন আপোন এই গাওঁ নিচেই আপোন কিয় বহুতে অসমত থাকিও হয়তো ইমান ধুনীয়াকৈ ইমান শুৱলাকে গান থাকি গাব নোৱাৰিব পাৰে এয়া আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কংগ্ৰেছৰ সভাপতি অৰুণাচল কংগ্ৰেছৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি নাবাম টুকি ডাঙৰীয়া এইখনি গাওঁ খুব ধুনীয়াকৈ গালে ধন্যবাদ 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 এইখন সময় দিয়াৰ কাৰণে আকৌ চাৰি তাৰিখৰ পিছত দেখা হ'ব তেতিয়া আকৌ বেলেগ ৰাজনীতিৰ কথা পাতিম চাৰি তাৰিখ পিছত কি হব কব নোৱাৰি ভাল হব বিয়া হব ঈশ্বৰৰ ওপৰতে ঈশ্বৰৰ কথা চকু বস্তু ঈশ্বৰৰ ওপৰত এৰি একদম আনন্দ ফূৰ্তি ভাবে ইয়াতে আছে আৰু চাৰি তাৰিখৰ অপেক্ষাত নমস্তে